নমস্কার আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালেই আছে আজি মই যিটো টপিক বাছি লৈছো এটো হল হাতৰ জিনজিননি বহু লোকৰে আছে আপোনালোকৰ মাজতে বহু লোকে মেসেজো কৰিছে যে হাতটো জিনজিনাই থাকে ওপৰৰ পৰা তললৈকে নামনেছ নেছনা ফিল হয় বা ৰাতিপুৱা শুই উঠোঁতে হয় বা কিছু লোকৰ গোটেই দিনটোৱে জিনজিনাই থাকে তাৰ বাবে কি কৰিলে আপোনালোক উপকৃত হ'ব সেই বিষয়ে মই আজি মোৰ ভিডিঅ'টোত জনাম এইখিনি অতি সহজে ঘৰতে কৰিব পৰা এক্সাৰচাইজ মই বনাইছোঁ আৰু কোনো অপকাৰ নাই এইখিনি এক্সাৰচাইজৰ পৰা আপোনালোক উপকৃতহে হ'ব আৰু এই এক্সাৰচাইজখিনি যিসকলৰ জিনজিননি আছে সেইসকলেও কৰিব পাৰে আৰু যিসকলৰ জিনজিননি নাই সেইসকলেও এই এক্সাৰচাইজখিনি কৰিব পাৰে আৰু এটা কথা মই কৈ থওঁ মোৰ অহা সোমবাৰৰ পৰা অহা সপ্তাহৰ পৰা মোৰ ভিডিঅ'খিনি প্ৰথমতে ইউটিউবত পাব্লিছ হ'ব আৰু তাৰ দুদিনৰ পিছত মোৰ ফেচবুকত পাব্লিছ হ'ব আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ যে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থয় ইউটিউব চেনেলটোৰ নাম হেলথি লাইফ আপোনালোকে ইউটিউবত বিচাৰিলেই মোৰ এই চেনেলটো পাব ইউটিউবৰ থ্ৰুদি আপোনালোকে গোটেই ভিডিঅ'খিনি মোৰ লাইব্ৰেৰীতে পাব আৰু এটা এটাকৈ আপোনালোকৰ যি যি প্ৰব্লেম হৈছে বা আপোনাৰ বন্ধু বা পৰিয়ালৰ যাৰ যি প্ৰব্লেম হৈছে সেই লাইব্ৰেৰীত গৈ মোৰ ভিডিঅ'খিনি চালে উপকৃত হ'ব এতিয়া আহক পলম নকৰি এক্সাৰচাইজখিনি আৰম্ভ কৰোঁ এক্সাৰচাইজখিনি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে এই জিনজিননিটো কিয় হয় সাধাৰণতে জিনজিননিটো নাৰ্ভৰ প্ৰব্লেমৰ কাৰণে হয় নাৰ্ভৰ একচুৱেলি প্ৰব্লেম বুলি ক'ব নোৱাৰি এইটো কোনো নাৰ্ভৰ প্ৰব্লেম নহয় কিন্তু নাৰ্ভটো সেই মাছলছবোৰে বা কিছু ছফ্ট টিছুজবোৰে যেতিয়া ছাপ্ৰেছ কৰি ৰাখে প্ৰেছ কৰি হেঁচা মাৰি ধৰে তেতিয়া কেতিয়াবা নাৰ্ভটো কম্প্ৰেছ হৈ যায় আৰু তাৰ ফলত হাতটো জিনজিনাব পাৰে এইটো কেতিয়াবা মাছল টাইটনেছৰ কাৰণেও হ'ব পাৰে আৰু কেতিয়াবা অন্য কাৰণতো হাতটো জিনজিনাব পাৰে কিন্তু মেইন প্ৰব্লেমটো হ'ল এই নাৰ্ভটো ষ্ট্ৰেচ কৰিলে আপুনি এই জিনজিননিখিনি ভাল পাব কিন্তু জিনজিননি হওঁতে আপোনালোকে লক্ষ্য কৰিব মই এতিয়া দেখুৱাম কোনটো জেগাত জিনজিনাইছে প্ৰত্যেকটো জেগাৰ বাবে বেলেগ বেলেগ ষ্ট্ৰেচ আছে আৰু যদি গোটেই হাতখনেই জিনজিনাই থাকে তেনেহ'লে গোটেইকেইটা ষ্ট্ৰেচে কৰিব পাৰিব আহক এতিয়া চাওঁ এই হাতখনৰ মই অকল এই পাৰ্টটোহে দেখুৱাইছোঁ তলুৱাখন কিন্তু একচুৱেলি গোটেই হাতটোতে আহে এই নাৰ্ভডাল কেনেকৈ আহে মই আপোনালোকক দেখুৱাইছোঁ মিডিয়ান নাৰ্ভ বুলি কয় যিটো মিডিয়ান নাৰ্ভত আপোনালোকে দেখিছে এই দুটা আঙুলিৰ লগতে বুঢ়া আঙুলিটোৰ হাফ ছাপ্লাই হয় মিডিয়ান নাৰ্ভে আৰু ইটো ছাইডেও হয় মোৰ হাতত যদি মই আপোনালোকক দেখুৱাওঁ নাৰ্ভডাল এনেকৈ আহে এইটো ছাইডেদি আহি এনেদৰে যায় এইফালে আৰু এইফালে যিসকলৰ এই পৰ্চনটোৰ এই দুটা আঙুলি আৰু বুঢ়া আঙুলি এই তিনিটা আঙুলিৰ যদি জিনজিননি হয় এনেকৈ গৈ পেলাই তেনেহ'লে সেইটো মিডিয়ান নাৰ্ভ ষ্ট্ৰেচ কৰিব লাগিব তাৰপিছত হয় আলনাৰ নাৰ্ভডাল বেছিকেলি এই আঙুলিকেইটাত ছাপ্লাই হয় এই দুটা আঙুলিত ইয়াৰ আধা আৰু এইটো আঙুলিত আৰু এইটো আলনাৰ নাৰ্ভডাল এনেকৈ আহে এইটো ছাইডেদি যায় আৰু এনেকৈ ছাপ্লাই হয় যিসকলৰ এইটো ছাইডে জিনজিননিটো বেছিকৈ আছে তেওঁলোকে আলনাৰ নাৰ্ভ ষ্ট্ৰেচটো মই কৰিব পাৰিব মই দেখুৱাম আৰু এডাল আছে ৰেডিয়েল নাৰ্ভ সেইটো সাধাৰণতে কমেই দেখা যায় তথাপিতো মই জনাই থওঁ এই ওপৰৰ ভাগত ছাপ্লাই কৰেই এইখিনি জেগা দেখিছে ৰেডিয়েল নাৰ্ভৰ ছাপ্লাই অলপ পৰিমাণে এইফালেও যায় কিন্তু বেছিকৈ এইফালে যায় যিসকলৰ ওপৰৰ ছাইডে জিনজিননিটো আছে সেইটোৰ বাবে ৰেডিয়েল নাৰ্ভ ষ্ট্ৰেচ কৰিব পাৰিব আৰু তিনিওডাল নাৰ্ভে ষ্ট্ৰেচ কৰিলে কোনো অপকাৰ নাই কাৰণ সেই ষ্ট্ৰেচটো কৰিলে আপোনাৰ বহুতখিনি প্ৰব্লেমছৰ পৰা বাচিও থাকিব পাৰে আৰু সৰু সুৰা বিষ বা জিনজিননি হাতৰ কমি আহিব পাৰে আহক এতিয়া পলম নকৰাকৈ এটা এটা ষ্ট্ৰেচ দেখুৱাই যাওক প্ৰথম ষ্ট্ৰেচটো হ'ল আপোনালোকৰ আলনাৰ নাৰ্ভ এইটো দেখুৱাম মই এই আলনাৰ নাৰ্ভডালৰ বাবে যিসকলৰ আগফালেদি বিষটো এনেকৈ গৈ সৰু আঙুলিটো আৰু তাৰ কাষৰ আঙুলিটোৱেদি জিনজিননি যায় এই দুটা আঙুলিত তেওঁলোকে এই ষ্ট্ৰেচটো কৰিব পাৰিব হাতখন আগলৈদি তললৈ আঙুলিকেইটা দিব আৰু এই হাতটোৰ সহায়ত এই দুটা আঙুলি এনেদৰে টানি আনিব এনেকৈ টানিলে আপোনালোকে ষ্ট্ৰেচটো মই দেখুওৱা জেগাটোত এনেধৰণে ষ্ট্ৰেচটো ফিল কৰিব এইটো ষ্ট্ৰেচ আপোনালোকে 15-20 কাউণ্টছলৈকে ধৰিব আৰু দুটা ছেট কৰিব এইটো হ'ল আলনাৰ ষ্ট্ৰেচ আৰু এটা আলনাৰ ষ্ট্ৰেচ দেখুৱাই থওঁ ইয়াৰ লগতে সেইটো আপোনালোকে কৰিব পাৰিব সেইটো একচুৱেলি হাতটো আগলৈ ছাইডলৈ নিব এনেদৰে আৰু তাৰপিছতে এনেকৈ কৰি
এনেকে এখন চশমা বনাই চকু গিটার আগত রাখি এই গিটা আঙুলি তললে দি পেলাই কিলাকুটিটো সাইডলে ঠেলা মারি এনেদরে ধরিব পারে এনেদরে ধরিলেও আপনাদের আলনার নার্ভডাল স্ট্রেচ হব এতিয়া আমি করু সেকেন্ড টু নার্ভর স্ট্রেচ সেটা হল মিডিয়ান নার্ভ যি বুড়া আঙুলি আর এটু আঙুলি আর এটু এই তিনটা আঙুলিতে সাপ্লাই করে আর বিষটু এইটু সাইডেদি যায় এনে ধরনের বিষটু বা জিনজিননিটু যায় সেই সকলে কেনেকে এই স্ট্রেচটু করব লাগিব সেটু মই এটা দেখাম আপনার তার বাবে এখন ওয়াল লব এনেকে এখন ওয়ালর কাষত আপনাদের হাতটু আঙুল উপরলে মুখ করাই লব প্রথমতে আর তারপরে আঙুলিকিটা ক্রমান্বয়ে তললে লৈ যাব তারপর আঙুলিকিটাই ওয়ালখন ধরি এনেকে হেঁচা মারি গোটেই হাতখনে যাতে ওয়ালখন ধরিব পারে কিছু লোকে এই ইমানটু করলেই স্ট্রেচটু ফিল পাব যদি এনেকা পজিশনতে স্ট্রেচটু ফিল হয়েছে 15-20 কাউন্সলকে ধরে রাখব আর দুটা সেট করব যখন আর অল্প স্ট্রেচ করব পারে তেওঁলোকে এই ডিঙিটু এফালে লৈ গলে আর অল্প স্ট্রেচ ফিল করব একেডাল নার্ভতে এটু করে পেলায় আপনাদের 15-20 কাউন্স ধরে দুটা সেট করলে এই স্ট্রেচটু পাব এটু হল মিডিয়ান নার্ভর স্ট্রেচ তারপরে যাও আমি রেডিয়াল নার্ভ স্ট্রেচ যেটু মই কইছিল উপর ফালে সাপ্লাই হয় আর এটু ধরনের যদি জিনজিননি যায় সাধারণত এটু কমকে দেখা যায় কিন্তু কিছু লোকে হয়তো এটু ফিল করব পারে তেওঁলোকে হাতটু আগলে দি এনেকে মুঠি মারি ধরব আর লাহেকে একদম ডাইরেক্ট তললে নাহি 45 ডিগ্রি এঙ্গেলত এনেকে স্ট্রেচ করে এটু টানি দিব পারিব তেতিয়া আপনাদের এটা স্ট্রেচ পাব আর সেই স্ট্রেচটু আপনাদের 15-20 কাউন্স ধরে দুটা সেট করব পারি ইয়ার আর একটা স্ট্রেচ দেখাই তো সাইডলে দি একে মুঠি মারি এনেকে 45 ডিগ্রিজ ডাইরেক্ট তললে নহয় 45 ডিগ্রিজত এনেকে উপরলে টান মারি দিব ক্রমান্বয় স্ট্রেচটু আপনাদের এনেকে পাব এটু 15-20 কাউন্স ধরলে হব এই তিনডাল নার্ভেই মেইন নার্ভ হয় হাতের সাপ্লাইয়ের আর ইয়ার কম্প্রেশনের ফলতে হাতের জিনজিননি বা যেটু আমি টিংলিং সেন্সেশন বলে কোঁ আর নামনেস মরি যাওয়া নিচিনা ফিলিং নাহে সেই তেনেকা ক্ষেত্র আপনাদের এইখানে করলে বহুখিনি উপকৃত হব একদিনাই ডেফিনেটলি ভাল নাপায় কেদিনমান করব লাগবে এক্সারসাইজখানি ক্রমান্বয় করে থাকলে আপনার এই প্রবলেমের সলভ হব আশা করো মোৰ এই ভিডিওটির আপনার সকলে উপকৃত হয়েছে আর মই এই প্রতিশ্রুতিরে আজিলে সামৰিছো যে আগলৈও আপনার এনেদরে ভিডিও দি সহায় করে যাব ধন্যবাদ।